এদিন দুদিন কৰি সম্পূৰ্ণ 4 বছৰ হ'ল মোক বিষাদৰ বাসিন্দা কৰি তোমাৰ কপালত সেন্দুৰ অঁকা। আজি হঠাৎ তোমাক চাৰিআলিৰ টেম্পু ষ্টেণ্ডত ৰৈ থকা দেখিলোঁ। কাষত এজনী কণমানি মৰম লগা ছোৱালী তোমাৰ হাতত ধৰি ৰৈ আছিল। হয়তো সেইজনী তোমাৰেই ছোৱালী, দেখাত একেবাৰে তোমাৰ দৰে, পূৰ্ণিমাৰ জোনটোৰ দৰে মুখখন। তুমি আঁতৰি যোৱাৰে পৰা তোমাক পাহৰাৰ ব্যৰ্থ চেষ্টা কৰিছোঁ জানা। কেনে আছা তুমি? তোমাৰ বাৰু মোলে মনত পৰেনে? মোৰ দৰে তুমিও কেতিয়াবা উজাগৰি নিশা কটাইছানে? এনেকৈ তোমাক বহুত কথা সুধিব মন যায়, কিন্তু মই নিৰুপায়, পৰাজিত হৈ যাওঁ বাস্তৱৰ সন্মুখত। সঁচাকৈ বাস্তৱবোৰ নিষ্ঠুৰ, বৰ নিষ্ঠুৰ। তুমিতো জোনাক ভাল পোৱা। কেতিয়াবা জোনাক নিশাৰ আকাশৰ জোনবাইটোলৈ চাবাচোন। ইমানবোৰ তৰাৰ মাজত জোনবাইটো অকলশৰে কিদৰে আছে। তুমি ভাল পোৱাৰ দৰে আজিও মই জোনাক ভাল পাওঁ, কিন্তু কেতিয়াও জোনাক উপভোগ নকৰোঁ, কিয়নো জোনাকত মই নিজকে বিচাৰি পাওঁ। বৰ কষ্ট হয়, বৰ কষ্ট হয়। শৰতৰ নিয়ৰ গছকি যিদিনা দৰালৈ নামি আহি হাৰদী ৰাণীয়ে আহিনৰ দুবৰি বনত সজাইছিল দাপোনখনি, তেতিয়া চাৰিওফালে বিয়পিছিল শেৱালিৰ সুবাস। প্ৰকৃতিৰ সৌন্দৰ্যৰত উমলি থাকোঁতে তোমাৰ ভালপোৱা আহি মোৰ হিয়াৰ দুৱাৰ দলিত ৰৈছিল। যিদিনা তুমি কৈছিলা মোক ভাল পাওঁ বুলি, সেইদিনা মোৰ সপোনবোৰ জোনাকী পৰুৱা হৈ হাৰদী জোনাকৰ ডালৰ ডালে ডালে নাচিছিল। সুখী আছিলোঁ মই, সুখী আছিলা তুমি। আমাৰ সপোনবোৰে এদিন আকাশ চুব, এখন ঘৰ হ'ব, য'ত আমাৰ মৰমবোৰ বাস কৰিব। কিন্তু ভবা কথা নহয় সিদ্ধি, বাটত আছে কণা বিধি। এদিন তুমি হঠাৎ আহি কৈছিলা তোমাক ল'ৰা এজনে চাব অহাৰ কথা। মোক এৰি থাকিব নোৱাৰো বুলি কৈ তুমি উচপিছিলা, আৰু মই তোমাক মোৰ দুহাত বোলাই তোমাক মোৰ বুকুৰ মাজলৈ আনি সান্তনা দি কৈছিলোঁ, তুমি চিন্তা নকৰিবা, মই আছো নহয়। তুমি যেতিয়াই কোৱা তেতিয়াই তোমাক মোৰ নিজৰ কৰি ল'ম মাথো, তুমি মোৰ মাথো, তুমি মোৰ হৈ থাকিবা, এই বুলি কৈ তোমাক সান্তনা দিছিলোঁ। চকু পানী মোহাৰি মোক সাৱটি ধৰি কৈছিলা তোমাক নাপালে মই মৰি থাকিম। কিন্তু মইতো ভবা নাছিলোঁ যে সেইদিনাই তোমাৰ সৈতে মোৰ অন্তিম সাক্ষাৎ, অন্তিম আলাপ, আৰু মোৰ অবিহনে জীয়াই থাকিব নোৱাৰাজনী আজি এখন ঘৰৰ বোৱাৰী, কাৰোবাৰ মৰমৰ পত্নী, কাৰোবাৰ মা। মোৰ ভুল ক'ত আছিল? এবাৰো যোগাযোগ নকৰি এনেকৈ আঁতৰি যাবা বুলি মই ভবা নাছিলোঁ কাহানিও। তুমি আঁতৰি যোৱাৰ কাৰণটো মোৰ বাবে আজিও এটা জটিল সাঁথৰ হৈয়ে ৰ'ল। তথাপিও ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ তুমি সুখী হোৱা, তুমি বহুত সুখী হোৱা।